एक प्लस देता ना भाई मुझे लगा वो प्लस दिया जो करंट दिया हाँ प्रॉपर तुम हाथ में खून है itu pistol liao লাইট জ্বলিলে এইটো আমাৰ হ'ল ক'ৰ আৰ্থিঙৰ তাৰ নহয় জানো এতিয়া আমি কি চেক কৰি আছোঁ আৰ্থিং যদি আৰ্থিং আমাৰ ভাল আছে নে বেয়া আছে সেইটো কাৰণে আমি আৰ্থিং চেক কৰি আছোঁ প্ৰথমত কি কৰিব লাগিব আৰ্থিঙৰ পৰা এটা ৱেৰ আমাৰ লৈ আহিব লাগিব ঘৰৰ ভিতৰলৈ ঠিক আছে এইখন আমাৰ কি হ'ল নিউট্ৰেল এতিয়া আৰু ইয়াত আমি হল্ডাৰত দুটা পইণ্ট সংযোগ কৰিছোঁ এতিয়া ইয়াত আমি এটা বাল্ব লগাওঁ কেতিয়াও আমি LED বাল্ব ব্যৱহাৰ নকৰিম ইয়াত লগাম সদায় আমি 100 বা 60 ৱাটৰ বাল্ব ঠিক আছে এতিয়া চোৱা এইটো হৈ গ'ল আমাৰ আৰ্থিঙৰ তাৰ হয় নহয় এতিয়া আৰ্থিংটো যদি আমাৰ ভাল আছে তেনেহ'লে আমাৰ কি হ'ব বাল্বখন গ্ল' হ'ব যদি আমাৰ আৰ্থিংটো বেয়া আছে বাল্বখন আমাৰ গ্ল' নহ'ব ঠিক আছে এতিয়া প্ৰথম আমি টেষ্ট কৰিব লাগিব চাওঁ টেষ্টত দিয়া এইটো আমাৰ চকেট নহয় জানো ইয়াত আমি চেক কৰিব লাগিব ফেচ কোনফালে আহিছে সদায় ফেচ ক'ত থাকে ৰাইট হেণ্ড চাইড নহয় জানো আৰু এইফালে লেফ্ট হেণ্ড চাইড সদায় নিউট্ৰেল হ'ব এতিয়া ৰাইট হেণ্ড চাইডত আমি কি পাইছোঁ ফেচ পাইছোঁ এতিয়া ফেচ ৱেৰডাল আমি ক'ত লগাম হল্ডাৰৰ এটা মূৰ আমি ফেচত লগাম চাওঁ টেষ্ট কৰি পেলাম যদি আমাৰ লাইটটো গ্ল' হয় তেতিয়া আমি ভাবিম কি আমাৰ আৰ্থিং অ'কে আছে হয় নহয় ঠিক আছে চুইচ দিয়া ঠিক আছে পালোঁ আমি ইয়াত আমি আমাৰ ট্ৰান্সফৰ্মাৰৰ পৰা অহা নিউট্ৰেল ব্যৱহাৰ কৰিছোঁ জানো ব্যৱহাৰ কৰা নাই আমি নিউট্ৰেল হিচাপে কি ব্যৱহাৰ কৰিছোঁ আৰ্থিং চ' আমি আৰ্থিং কেনেকৈ চেক কৰিব লাগে আজি বুজি পালা হয় ছাৰ ঠিক আছে অ'কে অফ কৰি দিম